তিনিচুকীয়াত এনএফ ৰেলৱে ইউনিয়নৰ প্ৰতিবাদ। শ্ৰমিক বিৰোধী কেন্দ্ৰীয় চৰকাৰে ভাৰতীয় ৰেলৱেক ব্যক্তিগতকৰণ কৰাৰ বিৰুদ্ধে বুধবাৰে নিউ তিনিচুকীয়া ৰেলৱে ষ্টেচনত এনএফ ৰেলৱে মজদুৰ ইউনিয়ন নিউ তিনিচুকীয়া শাখা সমিতিয়েও এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আহ্বান জনাইছে যে চৰকাৰৰ এনে পদক্ষেপ অতি শীঘ্ৰে বৰ্জন কৰক, অন্যথা ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰখনে আঠছে দিনৰ প্ৰতিশ্ৰুতি দি ক্ষমতাত অধিষ্ঠিত হৈয়ে ভাৰতৰ সম্পদ, শিল্প আদি সকলো ধৰণৰ কৰ্পৰেট ছেক্টৰক এফালৰ পৰা পানীৰ দৰত বিক্ৰী কৰি আহি আছে। আৰু ঠিক একেদৰে ভাৰতীয় ৰেল শিল্পটো, ভাৰতীয় ৰেল শিল্প বুলি ক'লে সভ্যতা, সংস্কৃতি, অৰ্থনীতিৰ ৰূপৰেখাস্বৰূপ এই ৰেল শিল্পটোকো ক্ৰমাগতভাৱে ব্যক্তিগতকৰণ কৰিবলৈ গৈ আছে। আৰু শেহতীয়াকৈ 4 অক্টোবৰ দিনা তেজছ এক্সপ্ৰেছ দিল্লীৰ পৰা লক্ষ্ণৌলৈ চলাইছে সম্পূৰ্ণ ব্যক্তিগত খণ্ডত। আৰু এতিয়া 50টা ৰেল ষ্টেচন আৰু 150খন ৰেলগাড়ী ব্যক্তিগত খণ্ডৰ হাতত গতাই দিবলৈ লৈছে। ইয়াৰ প্ৰতিবাদত অল ইণ্ডিয়া ৰেলৱেমেন্স ফেডাৰেশ্যনৰ আহ্বানক্ৰমে আজি এনএফ ৰেলৱে মজদুৰ ইউনিয়নেও সমগ্ৰ 5টা ডিভিজনত আৰু আমাৰ তিনিচুকীয়া ডিভিজনতো আমি বিক্ষোভ প্ৰদৰ্শন কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰৰ এই হঠকাৰী নীতি তৎকালে প্ৰত্যাহাৰ কৰিবলৈ দাবী জনাইছোঁ। যদি ইমানতো যদি আমাৰ প্ৰতিবাদৰ ভাষা কেন্দ্ৰীয় চৰকাৰে বুজিবলৈ চেষ্টা নকৰে, তেতিয়াহ'লে ইয়াতকৈ আৰু জংগী আন্দোলন আমি আৰম্ভ কৰিম। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে'।